নাও বুৰিলেও টিঙৰ পৰা নানাবে ৰাজ্য চৰকাৰ। ৰাজকোষত ধাৰেই ধাৰ, ঋণেই ঋণ। কঁকাল ভাঙিলেও হাউলি নপৰে চৰকাৰ বাহাদুৰ। জনকল্যাণমূলক আঁচনিৰ বাবদ নহয়, অস্থায়ী পেণ্ডেলৰ নামত আকৌ খৰচ কৰিব লাখ লাখ টকা। পেণ্ডেল নিৰ্মাণ কৰিয়ে যেন জনতাৰ কল্যাণ সাধন কৰিব বিজেপিয়ে। এইবাৰ স্কুটি বিতৰণৰ নামত খৰচ কৰিব 2,32,68,484 টকা। ঋণৰ বোজাত পোত যোৱা বৰ্তমান ৰাজ্যৰ ঋণ লোৱা টকাৰ পৰিমাণ হৈছেগৈ প্ৰায় 1,40,000 কোটি টকা। ঋণৰ কথাৰে সমালোচনা কৰিলেই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অকাট্য যুক্তি, সামৰ্থ্য থকাজনেহে ঋণ লয়। পিছে চৰকাৰে লোৱা এই বুজন পৰিমাণৰ ধাৰৰ ধন প্ৰকৃততে খৰচ হয় কেনেকৈ? জনতাৰ উন্নয়নৰ নামত নে অইন কিবা ইলাখী কাৰবাৰত খৰচ হয় এই ধন? বুজন পৰিমাণৰ ধাৰ লৈ থাকিবলগীয়া পৰিস্থিতিটো চাকৰি দিয়াৰ নামত অস্থায়ী পেণ্ডেলেই হওক বা দলং মুকলি বা অন্যান্য খন্তেকীয়া উদ্বোধনী অনুষ্ঠানৰ নামত লাখ লাখ টকা ধন খৰচ কৰাৰ যুক্তিযুক্ততা আছেনে? চাই লোৱা হওক, 1,40,000 কোটি টকাৰ ঋণৰ বোজা থকাৰ পাছতো খন্তেকীয়া আয়োজনৰ নামত কিদৰে ধনৰ অপব্যয় কৰি আহিছে বিজেপি চৰকাৰে। এইবাৰ পুনৰ অস্থায়ী পেণ্ডেল নিৰ্মাণৰ নামত কোটি টকা খৰচ কৰিবলৈ প্ৰস্তুতি চলাইছে হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন অসম চৰকাৰে। হিমন্ত বিশ্ব শৰ্মাৰ দায়িত্বত থকা লোক নিৰ্মাণ বিভাগে দিয়া এখন নিবিদালৈ মন কৰক। নিবিদা অনুসৰি অস্থায়ী পেণ্ডেল, অস্থায়ী টয়লেটকে আদি কৰি বেৰিকেড নিৰ্মাণৰ নামত খৰচ কৰা হ'ব 2,32,68,484 টকা। পেণ্ডেল বা আনুষংগিক এনে খৰচ এয়াই প্ৰথম নহয়। চাই লোৱা হওক, কেৱল মাত্ৰ মঞ্চ বা পেণ্ডেলৰ নামত কিদৰে খৰচ কৰি আহিছে ধাৰত পোত গৈ থকা ৰাজ্য চৰকাৰখনে। খন্তেকীয়া আয়োজনৰ নামত বিলাসী কাৰবাৰেৰে খৰচ কৰা ধনৰ এই তালিকা দীঘলীয়া। চলিত বৰ্ষৰ 10 মে'ত 10,000 প্ৰাথমিক মাধ্যমিক শিক্ষকক নিযুক্তি প্ৰদান কৰিছিল চৰকাৰে। সেই অনুসৰি খানাপাৰাৰ ভেটেনেৰি ফিল্ডত অনুষ্ঠিত হৈছিল নিযুক্তিপত্ৰ বিতৰণী অনুষ্ঠান। কিন্তু ডিজিটেলাইজেশ্যনৰ কথা কৈ গৌৰৱ কৰা নৰেন্দ্ৰ মোদীৰ নেতৃত্বাধীন চৰকাৰৰ দিনতেই স্ববিৰোধী স্থিতি গ্ৰহণ কৰিলে অসম চৰকাৰে। 10 মে'ৰ পূৰ্বে ঠিকাদাৰী প্ৰতিষ্ঠানৰ পৰা নিবিদা বিচাৰি কাকতত জাননী প্ৰকাশ কৰিছিল হিমন্ত বিশ্ব শৰ্মাৰ দায়িত্বত থকা লোক নিৰ্মাণ বিভাগে। জাননী অনুসৰি মঞ্চ আৰু পেণ্ডেলত ব্যয়ৰ বাবে ধাৰ্য কৰা পৰিমাণ আছিল সৰ্বমুঠ 2,31,40,115 টকা। লক্ষণীয়ভাৱে ইয়াৰ পূৰ্বে 14 এপ্ৰিলত চাংচাৰিত এইমছৰ উদ্বোধনতো মঞ্চ পেণ্ডেলৰ নামত ব্যয় হৈছিল কোটি কোটি টকা। এইমছৰ এই উদ্বোধনী অনুষ্ঠানৰ সাজসজ্জা আৰু অস্থায়ী পেণ্ডেলৰ নামত ধাৰ্য কৰা পৰিমাণ আছিল 93,05,526 টকা। সেই মঞ্চৰ পৰাই প্ৰধানমন্ত্ৰীয়ে ভাৰ্চুৱেলি উদ্বোধন কৰিছিল নগাঁও, নলবাৰী আৰু কোকৰাঝাৰৰ মেডিকেল কলেজ। জিলা তিনিখনত এই কাৰ্যসূচীৰ বাবে মঞ্চ, পেণ্ডেল, আলোকসজ্জাত ব্যয়ৰ বাবে ধাৰ্য কৰা হৈছিল 3,66,00,000 টকা। সেই একেদিনাই সৰুসজাইৰ মেগা বিহু কাৰ্যসূচীৰ বাবে মঞ্চ, পেণ্ডেল, টয়লেট আদিৰ নামত ধাৰ্য কৰা হৈছিল 3,10,00,000 টকা। আনহাতে হিতাধিকাৰীক অৰুণোদয় আঁচনিৰ ধন দিয়া আৰু ছাত্ৰীক চাইকেল বিতৰণৰ নামত পেণ্ডেল নিৰ্মাণ কৰি চৰকাৰে খৰচ কৰিলে কোটি কোটি টকা। বিগত 11 অক্টোবৰৰ পৰা 18 অক্টোবৰলৈ সপ্তাহজোৰাকৈ ৰাজ্যৰ জিলাই জিলাই অনুষ্ঠিত হৈছিল এই কাৰ্যসূচী। জিলাই জিলাই নিৰ্মাণ কৰা অস্থায়ী পেণ্ডেলৰ নামতেই খৰচ কৰিলে কোটি কোটি টকা। লোক নিৰ্মাণ বিভাগৰ তথ্য অনুসৰি বৰাক উপত্যকাৰ 3খন জিলাত অস্থায়ী পেণ্ডেল সজাৰ নামত ধাৰ্য কৰা হৈছিল 2,17,81,136 টকা। ডিব্ৰুগড়ত পেণ্ডেলত ব্যয় 1,97,96,528 টকা। শোণিতপুৰত 1,29,87,597 টকা। নগাঁৱত 80 লাখ আৰু মৰিগাঁৱত 75 লাখ টকা ব্যয় কৰা হৈছিল পেণ্ডেল নিৰ্মাণৰ নামত। একেদৰে গুৱাহাটী মহানগৰী খানাপাৰাত হ'বলগীয়া অনুষ্ঠানৰ বাবে পেণ্ডেল সজাত 79,99,056 টকা, কামৰূপত 80,72,197 টকা, গোৱালপাৰাত 79,98,195 টকা,
হাত শিঙিমাৰীত 50,492,000, ধুবুৰীত 63,00,000, হোজাইত 80,00,000, ডিমাহাচাওত 45,00,000, দৰঙত 79,99,981, নলবাৰীত 42,00,000, পাঠশালাত 42,00,000, চৰাইদেউত 80,01,327 আৰু শিৱসাগৰত 80,01,327 ব্যয় কৰিলে চৰকাৰে। এনেকৈ হিতাধিকাৰীক সন্তুষ্ট কৰিবৰ বাবে ৰাজ্য চৰকাৰে পেণ্ডেলৰ নামতেই খৰচ কৰিলে 40,00,000। এয়া আছিল মঞ্চ বা পেণ্ডেল তথা আলোকসজ্জাৰ নামত ব্যয় ধনৰ পৰিমাণৰ হিচাপ। ইয়াৰ উপৰিও নিজৰ চমক প্ৰদৰ্শন কৰি ৰৌজাল বৌজাল কৰাৰ উদ্দেশ্যৰে বিভিন্ন উদ্বোধনী অনুষ্ঠানত বিজেপি চৰকাৰে খৰচ কৰি আহিছে 40,00,000। অযথাকৈ আড়ম্বৰপূৰ্ণভাৱে আয়োজন কৰা উদ্বোধনী অনুষ্ঠানৰ নামত খৰচৰ হিচাপ শুনিলেও তবথ মানিব আপুনি। বিহুৰ বিশ্ব ৰেকৰ্ডৰ অনুষ্ঠানত ভাগ ল'বলৈ অহা বিহুৱা বিহুৱতীৰ মাননি অথবা তেওঁলোকৰ বাবে ব্যৱস্থা কৰা হোটেল আৰু অন্যান্য আপ্যায়নত হ'ব লগা ব্যয় বাদ দিও সৰু সজাইত বিহুৰ নামত ব্যয় হৈছিল 8,78,00,000। অন্যহাতে ছুপাৰ মাৰ্কেটৰ ফ্লাইঅভাৰৰ সৌন্দৰ্য বৰ্ধনেৰে খন্তেকীয়া চমক সৃষ্টিৰ নামতো ব্যয় কৰা হৈছিল 00,00,000। উদ্বোধনী অনুষ্ঠানৰ সৌন্দৰ্য বৰ্ধনত ব্যয় কৰা হৈছিল 45,00,000। মুখ্যমন্ত্ৰীৰ ফটো, ফ্লেক্স আৰু গামোচাৰ বাবে 14,00,000। 7 দিনৰ বাবে 300 ফুলগছৰ বাবদ 1.5,00,000। 2টা ৰটাৰী গামোচাৰে ঢাকিবলৈকে ব্যয় কৰা হৈছিল 6,00,000। উল্লেখ্য যে দ্য ক্ৰছ কাৰেণ্ট আৰু দ্য ৱায়াৰৰ এক অনুসন্ধানমূলক প্ৰতিবেদনত প্ৰকাশ পোৱা তথ্য অনুসৰি সেই উদ্বোধনী অনুষ্ঠান সম্পন্ন হৈ যোৱাৰ 5 মাহ পাছতহে নিবিদা বিচাৰি কাকতত প্ৰকাশ পাইছিল জাননী। লক্ষণীয়ভাৱে সেই অনুষ্ঠানৰ বাবে সৌন্দৰ্য বৰ্ধনৰ ঠিকা লাভ কৰিছিল মুখ্যমন্ত্ৰীৰ পত্নী মালিকাধীন ফ্ৰাইডিজ এণ্টাৰটেইনমেণ্ট প্ৰাইভেট লিমিটেডৰ সঞ্চালক তথা মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ ঘনিষ্ঠ ব্যৱসায়িক সহযোগী ভাস্কৰ শৰ্মাই। আৰু অৱশেষত এইবাৰ স্কুটি বিতৰণৰ বাবে খানাপাৰাত নিৰ্মাণ কৰিবলগীয়া অস্থায়ী পেণ্ডেলৰ নামত পুনৰবাৰ ধন খৰচ কৰিব প্ৰায় 1,40,000,00,000 ধাৰত পোত গৈ থকা হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনে। এনেদৰে এতিয়া টিংফুটি তলি ওলালেও চমক সৃষ্টিৰ নামতেই 40,00,000,00,000 ৰাজকোষৰ ধন অপব্যয় কৰি আহিছে বিজেপি শাসিত অসম চৰকাৰে।